एवरीवन नवरात्रिर उपलक्षे मय सकलुके मोर शुभेच्छा जनालु आगन्तुक दिनबुर जाते सकलुरे ভাল হোক খুব আৰু সমৃদ্ধিৰে ভৰা হোক তাকে মই কামনা কৰিলোঁ। আজিৰ এই ব্লগটোত মই কেইটামান এমাজনৰ পৰা অহা পাৰ্চেল মই আনপেক কৰি দেখুৱাম আপোনালোকক। একচুৱেলি ভিয়ানৰ বাৰ্থডে বুলি মোৰ কিছুমান ফ্ৰেণ্ডছে তাৰ কাৰণে গিফ্ট পঠাইছে, লগতে আমিও কিছুমান আইটেম দিছিলোঁ। চাওঁ আহকচোন কি কিনো আহিছে এমাজনৰ পৰা। হেল্ল' এভৰিওৱান, ৱেলকাম টু মাই চেনেল। ভিয়ানৰ কাৰণে বহুতে গিফ্ট পঠাইছে এমাজনৰ পৰা, চ' আমি নাজানো ভিতৰত কি আছে। চ' এতিয়া ৰাতি মই ভাবিলোঁ আনবক্স কৰোঁ আৰু আপোনালোকক দেখাওঁ কি কি আহিছে। চ' লেটছ ষ্টাৰ্ট ইট। আমি আৰু বেলেগ বেলেগ আইটেমছ একচুৱেলি অৰ্ডাৰ দি কৰি থৈছিলোঁ, তো আমি গম পোৱা নাই কোনটো কি। চ' লেটছ চি কি আছে এইটো। গ্ৰেট, এইটো মোৰ বেষ্টিয়ে পঠাইছে, তাই মোক দেখাইছিলে এইটো। চ' এইটো মই ক'ব পাৰোঁ সুস্মিতাৰ পৰা আহিছে বুলি। My best is briefcase cover, I guess. Yes. So I'm keeping it here. So next we want to put it through. আগতে আমি একেলগে আছিলোঁ, খুব ভাল বন্ধু অংকিতা। চ' থেংক ইউ অংকিতা ফৰ দিছ। তাই কৈছে আৰু কিবা কিবি পঠিয়াইছে, চ' লেটছ অপেন ইট এণ্ড চি কি আহিছে। এগেইন ফৰ ভিয়ান, এইটো বহুত কমন বস্তু কিন্তু বহুত খুব ভাল বস্তু এইটো একচুৱেলি বেবিজৰ কাৰণে। চ' নেক্সট কি আহিছে চাওঁ। গ্ৰেট, আনপেক কৰি খুব ভাল লাগিছে। আই হোপ আপোনালোকে এনজয় কৰি আছে মোৰ ভিডিঅ'টো চাই। লেটছ চি এইটো কি আহিছে। মিউজিকেল লাৰ্নিং টেবল, টু ইন ওৱান, প্লে, লাৰ্ণ এণ্ড ফান। চ' এইটো মোৰ বেবীৰ কাৰণে আহি গ'ল, বহুত খেলা বস্তু হৈ গ'ল, তাৰ টয়জ বহুত হৈ গ'ল আৰু খুব বঢ়িয়া বঢ়িয়া বস্তু। চ' তাৰ thank you.
আমাজনৰ পৰা অহা পাৰ্চেলবোৰ খুলি আজি মই খুব এনজয় কৰিলোঁ এণ্ড আই এম শ্বিয়'ৰ ভিয়ানে খুব ভাল পাব তাৰ গিফ্টবিলাক পাই। ইয়াতে মই আজি ব্লগটো সামৰিব ওলাইছোঁ। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাইছে। নেক্সট ব্লগত আকৌ লগ পাম। টিল দেন টেক কেয়াৰ, ষ্টে ছেফ এণ্ড ষ্টে হেপী অলৱেজ।